तब बिना बिग बॉस में क्या मेरी जिंदगी में चल रही है, धोखा दिया आपने। तो भी तुम्हें बयान पापा আজি আমার অবস্থা কোর্টত বিয়া পাতিব ডুপ্লিকেট বিয়া অরিজিনাল বলে তো বোম্বে বলে বোম্বেতে আছে আজি গাইস আমার মরমর ইয়া ইয়া মো বিয়া খন আজি তো আপনা লাগে বিয়া খন সাবলে হো কি বদলা ও কার এ মো মো বিয়া রিঅ্যাকশন আছে কেসে হো আই কাম হুয়া ইয়া বিকি এ সব বিকিরা কইছে ইনে বসাইছে মেইন আপনি সিন কই না হই আছে মেইন বিকিটা बहुत कईनाजी देखाई ना सस्पेंस लगे जीवन गाइस सुरभी अलमान कजिया हल कईना पठले पारे ना लाइव गोजन गाइस सो गाइस आम रेडी हल गई मा रेडी हल और देता गए अलरेडी कोर्ट मैं हाजिर और कईना कईना गई पालेगे तो हूलस्थलियावेश कारण विवेश तो इतना गई आम कोर्ट गम पा मैं गम ना के बिया पाते गई आज गम पा बोल भल लगे मन उकल चुकिल गई पालेगे सब रेडी डि सी कोर्ट आई पाव पातीम गाइज भाइप तो अह ना गरम तो कारण आम मैं गोपने गोपने विन पाती जोना दिया ना मैंने कैमेरा रेडी माला रिफिल माला चला कि माला क्या आर्टिफिशियल गाइस तथा फाइनली इन दिन सपन पूरा ना आधा हटात क्यों बिया हम सुरभी माथा बहुत बेहद क्यों कले अपना ब्लग तो सब लगे बिया देखा फेन्सी लगे कि रोद आपनी इमेजिन कर मैं भर पिंधि एट वेस्ट कोट तार ऊपर यू मैं टक्सिडो पिंधिम भी विद कि टक्सिडो पिंधि गई मोर वार्ड लगे गई रोद आम डेटर सर बहुत दर सब और ये डाल प्लास्टिकर माला ये ऊल गल का गाइज बिया पता मैं तो हे काउंटडाउन जीवन काउंटडाउन तो आरम्भ हो जाए आम बिहाइंड द सीन्स गीते बहुत खि मैं हेल्प से बोल टेंशन हम लगे तो गीत तो मैं केमेरा तो समझा दिल थैंक यू नपात मैं बिया नपात लास्ट सभी तुम बेहद नपाबा मैं आज बुकुत हाथ थे बुकुत हाथ थे मैं बहुत दुख अनुभव करा मैं भबा ना मैं विबे कि जीतु नाहरे डिमांड करें मैं नाहरे डिमांड करना मैं स्क्रिप्ट राइटर डिमांड करें मैं विन पातीलगे हम इतना आम पुनः उभतिम रेंगन और मैं सुरभिक फोटो दी पे तर रिएक्शन तो इतना मैं सुरभिक फोटो पठा तर रिएक्शन आज चाँव लेट सी मैं तक कल कैसे मैं विन हम तो তাই হুদি আছে কি তুমি বিয়া পাতিবা মানে এনে আৰু সিরিয়াল ষ্টিল আৰু দিয়কছোন এনে বিয়া পাতিম মানে এনে সেন্স এটা তো আজি মই তাক এনে ফটোখন দি পেলাই তাই রিয়াকশন দিছে আইলে গাইস বিয়া পাতি ডাইক পলাইলে কইনা পলাই গল অলরেডি আর আমি বেলেগ গৈ যাম আমাক এই কোন
আমি ইসুজুত যাও গাইস আমার 4x4 গাড়ি তো উই গো ইন ইসুজুত বিয়াবারে এনেকুৱা এক্সজস্টেড হৈছে যে মই ওআরএস খাবলৈ গৈছো গাইস বিয়াবারে এনেকুৱা ব্যৱস্থা আছে যে আজি খাইব লগাইছে কাৰণ আজি লক্ষী পূজা তো আজি ওকে কই না গুড়িয়ে ন এনেকে গাইজ আপনার ভোট দিছো আমি হায়র বেহেলো আপনি রেঙনির কারণে কি কি করব বিচাৰিছিলে ভোট করব বিচাৰি কিন্তু হগে না করব নেকি নিদিয়ে না হবো আর তো আপনারলকে বিয়ার গুটে কাণ্ডখিনি তো গম পালে কিন্তু এতিয়া মই সুরভির রিয়াকশন তো লম মই ডাইরেক্টলি মানে তাই কিতে ফটোখন পঠাম আমার বিয়ার ফটোখন মানে মই তাইক পঠাম পঠাই পেলা তাই মানে রিয়াকশন তো চাম মই মানে তাইক তেনেকে কোয়া নাই বিয়ার কথা বাট মানে মই আজি স্টেটাস তা দিলো ইনস্টাগ্রামত তাৰপিছত তাই মানে মুডটো অকণমান গম পাই ন অফিসে বুলি তো মই এতিয়া তাইক কল কৰিম কল কৰি ভিডিঅ' কল কৰি পেলাই মই তাইক ফটোখন দিম আমাৰ বিয়াৰ ফটোখন তাৰপিছত তাইৰ ৰিয়েকশ্যনটো চাম অ'কে চ' এতিয়া মই তোমাক ফটো এখন দিম দে ফটোখন চেণ্ড কৰিম আই এণ্ড আই ৱান্ট টু চি ইয়ৰ ৰিয়েকশ্যন স্ল' ৰিয়েকশ্যন চালা মই বেয়া পতা নাই মই বিকিদাক কৈছো তুমি আপুনি বিয়া পতাই দিলে মোক মইতো বিয়া পাতিব বিচৰা নাছিলো পম্পীয়ে কি দিছে হাও পম্পী দিছে তাই ভাবিছে চাগে 2 ছেকেণ্ডৰ কাৰণে এইটো কি হৈ গ'ল বুলি চাওক বিলাক মিনাক্ষী রিয়াকশন চাও মারি কিসি অর কে সাথ তেরে লিয়ে কিসি অর কে সাথ হ্যাঁ বিগ বস তো কিয়া দেখ মেরে জিন্দেগি মে ধোকে হো রে ये क्यों किया आपने ऐसा क्या कमी रह गई मैं मजबूर था मैं मजबूर था मजबूर था ये कैसी मजबूरी पर आपने स्माइल देखो स्माइल देखो अपनी मजबूरी मजबूरी वाली स्माइल है हैं बताओ ये अभी तुम जो इस घर में तुम्हारी मतलब हक है तुम्हारा वो सब उससे तुम्हें बेदखल करती हूँ मैं आप मुझे बेदखल नहीं कर सकते जिंदगी से बेदखल करती हूँ दिमाग दिल दिमाग और दम से आप मुझे बेदखल कर रहे ऐसे आप नहीं कर सकते क्या सोचा था आपके बारे में और आप क्या निकले क्या निकला मैं और निकलने के बाद कितना सीधा साधा लड़का है और देखो और वो भी हंस रहा है भाभी बीबी से पहले मेरा भाभी के साथ अफेयर चल रहा था फिर मेरी हाँ मेरी क्या सोचा था शक्ल कितना सीधा साधा शक्ल और हरकतें इतनी नीट मैं तो बोलती थी बॉयफ्रेंड हो तो ऐसा गर्लफ्रेंड हो तो ऐसी अरे राम अरे राम अरे वो मतलब ऐसे सीरियल में हो गया मेरी जो गर्लफ्रेंड थी सीरियल में वो तो भाग गया किसी और के साथ फिर मेरा चला भाभी के साथ अभी फाइनली मुझे कोई मिली मतलब वो बीबी के तौर पर लेकिन সো গাইজ আশা কৰিছোঁ আপোনালোকে আজি ভিডিঅ'টো চাই ভাল পালে এনজয় কৰিলে এনিৱে আজি যিহেতু চন্দ্ৰগ্ৰহণ হৈছে আজি লুনাৰ ইক্লিপছ তো মই অথনিৰ পৰা ৰখি আছোঁ এতিয়া আপোনাৰ 1:30 বাজিছে তো 1:30 বজালৈকে মই ৰখি আছোঁ কাৰণ মানে চন্দ্ৰগ্ৰহণটো এতিয়া ভালকৈ ভিজিবল হৈছে 1:10 মানৰ পৰা তো এতিয়া খুব ধুনীয়াকৈ ওলাইছে অলপমানকৈ ষ্টাৰ্ট হৈছে আৰু মই আপোনালোকক তাকে দেখাম অলপমান মই অথনিৰ পৰা ৰখি আছোঁ মানে চাবলৈ সেই বস্তুটো বেয়া ভাল লাগিছে এয়া চাওক কি ধুনীয়াকৈ ষ্টাৰ্ট হৈছে এফালৰ পৰা মনটো পূৰা ধুনীয়াকৈ ঢাক খাই গৈছে এই লেফ্ট ছাইডৰ পৰা ৱাও কেনেকুৱা ধুনীয়া ভিজুৱেল এটা
আগতে যেতিয়া আমাৰ স্কুলত মানে লাইব্ৰেৰী ক্লাছ থাকে বা কিবা ক্লাছ থাকে তেতিয়া আমাৰ মানে কিতাপবোৰ আমি মানে পিক কৰি পেলাই আমি কিতাপ পঢ়োঁ মানে এনেকুৱা লাইব্ৰেৰীত মানে চবৰে থাকে যে ও লাইব্ৰেৰী ক্লাছ আজি লাইব্ৰেৰীত কিতাপ পঢ়িম তেতিয়া মানে আমি কি কৰোঁ মোৰ লগৰ কেইটামান আমি মানে এষ্ট্ৰনমীৰ কিতাপবোৰ ওলাওঁ একদম পুৰা এষ্ট্ৰনমিকেল কিবা কিবি মানে আগতে এষ্ট্ৰনট হ'বলৈ মন সেইবোৰ সপোন দেখোঁ আগতে মানে তোমাৰ এমিন লাইফ কি এষ্ট্ৰনট হ'ম এষ্ট্ৰনট হ'ম তো তেতিয়া আমি একদম চান মুন এইবোৰ কথা মানে খুব চাওঁ এনেকুৱা এইবোৰ বহুত ইণ্টাৰেষ্ট পাওঁ প্লেনেটছবোৰ কি কি এনেকুৱা তো এইবোৰ বস্তু মানে মই অলপমান ইণ্টাৰেষ্টেড হয় তো মই সেইকাৰণে আজি ৰখি আছোঁ যাতে আজি মই একদম লুনাৰ ইক্লিপ্চটো ভালকৈ চাম চন্দ্ৰগ্ৰহণ আজি ধুনীয়াকৈ চাম বহুতে কয় যে চন্দ্ৰগ্ৰহণটো অপশগুন হয় কিবা হয় বাট মই সেইবোৰ একো নাজানো মই মানে মোৰ ভাল লাগিছে একদম পুৰা মানে চকুৰে কিবা এটা আমি নেচাৰেল কিবা ডাঙৰ বস্তু এটা উইটনেছ কৰোঁ সেই টাইমতো মোৰ চাবলৈ বহুত মন গৈছে এনিৱে গাইজ মই আৰু অলপ দেৰি থাকিম বিকজ মই আৰু অলপমান চন্দ্ৰগ্ৰহণটো চাম মনটো আধা ঢাক খোৱালৈকে তো আশা কৰিছোঁ আপোনালোকে আজি ভিডিঅ'টো চাই ভাল পালে আৰু যদি ভাল পালে দেন প্লিজ ডু ছাবস্ক্ৰাইব টু মাই চেনেল গাইজ বহুত দিন হ'ল কিবা অলপমান আমাৰ হেৰিটো কমি গৈছে কি হ'ল জানো নটিফিকেশ্যন নোযোৱা হৈছে নেকি ইউটিউবৰ পৰা তো মই ৰেছপঞ্চটো অলপ কম পাইছোঁ নটিফিকেশ্যনৰ প্ৰব্লেম হৈছে বহুতৰ প্ৰব্লেম হৈছে বাৰু জনাব কমেণ্ট ছেকশ্যনত আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে এনেকৈ চাই থাকিব মৰম দি যাব আশীৰ্বাদ কৰি যাব বহুত ছাৰপ্ৰাইজেছ আপোনালোকৰ কাৰণে আহি আছে সেইকাৰণে ষ্টে টিউন বাই বাই টেক কেয়াৰ আপোনালোকক আকৌ লগ পাইছোঁ নেক্সট ভিডিঅ'ত ধুনীয়া ভিডিঅ' এটা লগ পাইছোঁ